Oscar hokol ke moy bisala joga ko ba apnalok hokol ke swagatam janisu mur onnati vlog ole mok dia kon dekhi bole belak belak lagise na nai baru ki mane suli khini katilulu ani pani pani pasot bahut dinor pasot mane itia rotu aise aru gom dino ha mane bhalke ha 3 din man hoise aru etia hator kotai khon loi ami hator kotai khon loi etia ami ulai goi asu kyo ulai goi asu apnalok dekhai asu hator kotai khon loi aisu aru ekhon kotai loi ulai aisu gaon matole গরম যেহেতু বহুত পৰিছে মানুহ ঘৰে ঘৰে লাগিছে আম কি তাত ঘৰে ঘৰে আম লাগিছে ইতে ভাবিলো আজি গরম যেহেতু পৰিছে পুৰা আম খাওঁগৈ আপোনাক আম কি দৰে খাওঁ দেখাই আছো লগতে মানে মোৰ লোকৰ কিটা খাব আম তো হিহঁতে মানে ফোন কৰি মাতিলে আম খাওঁ বুলি তো এটা মই ঘৰৰ পৰা ওলাই গৈ আছো আৰু এখন আমাৰ গাঁও আধা ৰাস্তা পালো হেতি আমি ইয়া পাহি আছো খুজকে খুজকে আহি আছো গরমত লব মন যোৱা নাই কিন্তু আম বুলি ক'লে এখন আম বুলি ক'লে জিভা পানী পৰি যায় যে তলু ভতে আহিছোঁ আৰু এতিয়া চাওঁ গল লগৰকেইটা ক'ত আছে এইখনেই আমাৰ গাঁও এতিয়া যে তিনিআলি আহি পালোঁ সেই দোকানৰ থকা সদস্যবিলাক আমাৰ আমাৰ সদস্য ব'ল আম নাখা ঐ আম ক'তা আম খাওঁ বোলে আম ক'তা আম ক'তা আম ৰেডি কৰিছোঁ বুলি কৈছে আম কইতা আছে আমতে আমতি নাই জান জি ফার্স্ট টাইম না আহি আছো আমি বুঝি নাই পোয়া দেখো আম কইতা কি কইলি দেখো তো এখন আবি আবি তে কটাই রই আমি বিচাৰি যাম আম তো আম কো পাম ওই ই হন হই হন করে এটা আমি আম বিচাৰি কাজত লৈ যাম মাফালে আপোনাক দেখাই আছো কো আম বিচাৰি যাম আম পোয়া দেখাই এইজোপা আম গছৰ পৰা এতিয়া আমি আম পাৰিম তাৰপিছত আম পাৰি আপোনালোকক দেখাই আছো খাবলে খাবলে বোলে দেখাই আছো আমি কেনেকে খাওঁ আম পকিলে খাম নপকিলে ঘৰলৈ লৈ যাম আমৰ যোনটো আঠা পৰে আমটো চিঙা পাছত যোনটো আঠা পৰে সেইটো আঠা পৰিলে শেষ আৰু আমাৰ বিক্ৰমে লাগি আছে আম পৰাত বিক্ৰম কিনা চাই দে পুৰা আম মাৰি বছৰৰ প্ৰথমটো আম খামগৈ আৰু বিক্ৰমে ইয়াৰ এবাৰ ইয়াৰ এবাৰ হেৰি আমৰ দাগ কৰি পেলাই মুখত 3 বছৰমান দাগটো আছে তাৰ এই আম পাউডাৰ সেইকাৰণে এইটো বস্তু খাব ধান আৰু মানুহে ভাবে আমটো কিনো আৰু খাই দিয়া বস্তু ইমান ধুনীয়া বস্তু কিন্তু এই আঠাটো যেতিয়া পৰিব তেতিয়া গম পাব এতিয়া ইয়াৰ এক পলিথিন আম লৈ হৈ গ'ল আমাৰ নাই পৰা কচা কচা খাম আজি আম বছৰ প্ৰথমটো আম মানে প্ৰথম আম খাম চাটনি পেলাই আহি গ'ল আম খাম গৈ আম দাই নাহে যে এখানে এটাকে লগাবলে ট্রাই করে আছো আহে যদিও ঠিক নাই না আহিব আৰু দাই আহি যা বহু আহি যা তিনডাল মাংস আছে মুখ কপাল লগাই দিছো মুখ নাই ও না হ্যাঁ আমা আহিব আহি যা বইটা দাড়ি বহু ভোকে আহিব দিয়া কা দাড়ি আহে বলে ফিটকি লগাব লাগে ন ফিটকি এই স্কুলের দিনকিটা বড় মরম লাগে মানে মনত পড়ে যায় স্কুলের লগতে কি কি করেছিল একদম আগতে সৰুতে কোনে পায় আৰু আজিৰ দিনবিলাক পুৰা চিন্তা কিবা কিবি আগতে পুৰা বিন্দাছ স্কুলত স্কুললৈ আহ স্কুলত পঢ় আৰু ঘৰলৈ যা বৰ ধুনীয়া দিন আছিলে সেইকেইটা আম পকিলে খাম কেতিয়া খাম আম আম ৰাইজে মোক শুকাই বহি আছে এতিয়া এতিয়া আমি বিউটি পাৰ্লাৰলৈ আহিছোঁ মানে আমাৰ নিতুক সজাব লাগে অকণমান নিতুৰ মানে কাইলৈ বিয়া আছে নিতুৰ বিয়া নহয় নিতুৰ মানে চাবলৈ আহিব নিতুক আজি কাৰণে নিতুক পাৰ্লাৰলৈ আনি সজাই পাই আনিছোঁ আমাৰ নিতুক কেনেকুৱা লাগিছে তোমাৰ মনটো কাইলৈ তোমাক ল'ৰাই চাব লাগিব বহুত ভাল লাগিছে মিঠাই কোনে একবাৰ আহিলে হ'ল খালি এতিয়া আমাৰ নিতুক সজাই পৰা হৈ গ'ল বেয়া লাগিছে নিতুক কালিৰ পৰা যাবগৈ লোকৰ ঘৰৰ কইনা হয়
আজি মানে অনুষ্ঠান খুব ভাল হব সবরে অনুষ্ঠান ইতিয়া ফলাইছে এখিনি বস্তু দেখি পলাই ওই জলকিয়া মেইন আম খাইছে আম যদি পরিনা দিয়া নাই তাহলে আমখিনি খোয়া বেকার বাদ দিও কর সিঙ্গেল পরচন খান টিঙ্গেন দেনন কি কো জিভা পানি পড়িছে পড়িছে কোন কোন পড়িছে কোন কোন এ আমার বিক্রমে কাটি আছে ইতিয়া আম বিকম ন বিকম হাই কই তম প্রথম লৈছ ব্লগত হাই ভেরি সাই পারসন হি লাস্ট কৰিছে বো লাস্ট কটা হে আমাৰ টিকু ইংলিছ কি চাই ইংলিছ ফৰফৰি ইংলিছ টিকু আবি না আমাৰ টিকু ইংলিছ কি চাই টিকু ক এতিয়া তই টিকু ইংলিছ কি কিছে বুলি খ আজি গালি নই ট্রান্সলেট কৰ মই ভাত খালো এক নকম এই ইংলিছ ট্রান্সলেট কৰ মই ভাত খালো এই তো ইংলিছ আমাৰ इस आम को मैं अभी पिसूंगा पिसूंगा मतलब पिहोना में पिसूंगा ऐसे करके आहो देखा तो हूँ আরে বহুদিন মই মানে গোটেখিনি লগ খাই পেলাই এনেকে এনে লগ পাই থাকো মাংস পাৰ্টি কোনকে কইলো আৰু মাংস পাৰ্টি তো আপোনাক কি আম খাওঁ যে লগ পাম ইতা লগ ইতা মই ইয়াত ইমান কষ্ট কৰি পেলাই দিয়া কৰি আছো মই ইমান কষ্ট কৰি আছো ইয়াৰ কাৰণে আৰু ইহঁতে চাওক লাষ্ট বেলা বস্তুটো নাই বেচ খাইহে লাষ্ট কিডনি রূপে পেলাস বেস খাই কিন্তু খাই দিলো কে হ্যাঁ এই সদায় সদা আহি পাই গেলে তো আমার লুকেন লুকেন আম দেখি রকিব নয় লাইও আমি আমি মাতি আনলি এক রাস্তা পা খেদি আমি আম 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 আমি বহুত ভাল পাও আমার গেলে কোনো বেয়া পাও হ্যাঁ আমি দেখো খাটি গাঁলে মানে না খাটি গাঁলে খাটি গাঁলে মানে আম খাবই লাগিব আমি আম আম মেইন আমি আমার সদস্য ঢে বাহি গলি প্রথমতে আমি তিনটা আসলে তিনটা বা চারটা চারটা বা পাঁচটা পাঁচটা সদা এয়া দিম আমি এটা নিমখ নিমক দেখা নিমক নিমক দেখা এটা নিমক বলি এয়া জলকিয়া জলকিয়া কমিলে এয়া এয়া জলকিয়া কমিলে নিমুটো দি দেনা তাত নিমক কিনে এনেকে বেলা রে হাত মু পুরিয়া পড়িব বে চকু এনেকে এবাৰ এনেকে চকু লগাই এবাৰ তাত খান মই পাইল প্রেম গুটি নেকি মুখত হাম হে গাল এটা বুয়াই গুটি গেলা সব মই এবাৰ ঠান্ডা নাই বুয়াই চাইছে তাই বুয়াই চাইছে ইয়াতে এনেকে যাব হে হে রাখনা বুয়া কেটকুৰি পাতে খায় হল কেটকুৰি পাত আমি কেটকুৰি পাতত খালি হৈ আছে ভৰ্তি হব আপোনালোকে চাইতে যাব এটা ৰাইজে লাগিছে পুৰা দে আৰম্ভ সবে মিলি জুলি চলাই কেতিয়া ভাই মজা আয়া এনেকে আম খাই ঐ ভগবান এতিয়া আমাৰ খাই বৈ হৈ গ'ল আম খাই বৈ আহিলো এতিয়া চবে ঘৰে ঘৰে যাওঁ আৰু ঘৰত গৈ পেলাই এতিয়া ভাত খাওঁগৈ ভাত খাই মানে অকণ শুংগৈ যদি পাৰোঁ চেষ্টা চেষ্টা অকণ চলাওঁগৈ কাৰণ
Rotor debota buhurai sih. Hei, full lebay jadi apa rotor mati leh. Full lebay karena rotor lale. Jadi, kami ngolek kuasa. Jadi video itu bagus. Like, comment, dan subscribe kuy di bawah. Bye bye dia.